তো লকডাউনৰ প্ৰায় আৰম্ভণিৰ পৰা পূজা উৎসৱ এনেকুৱা ভালকৈ পোৱা নাছিল না প্ৰথম এইখনে প্ৰথম তো বহুদিনৰ মূৰত আহিলোঁ বৰ্তমান চলি আছে মনসা পূজা মা মনসা দেৱীৰ সেৱা এটা ল'বলৈ আমি আহিলোঁ আজি ক'ত আহিলোঁ আজি আমি আহিলোঁ পচৰিয়া পচৰিয়াত মাৰ এভাগ আশীৰ্বাদ লওঁ তো বলক মোৰ লগত আজি যোচ তোচ নাই অলপ আজি ভদ্ৰভাৱে ব্লগটো আৰম্ভ কৰিছোঁ দেন এনজয় ইট বলক তো আপোনালোকেও চাগে বহুদিন পূজা চূজা একো দেখা পোৱা নাই তো বলক আজি আপোনালোকক ময়ে পূজা দেখাম আপোনালোকে ঘৰতে বহি মোবাইলত পূজা উপভোগ কৰক মোৰ লগত আপোনালোকে জাষ্ট ব্লগটো অকণো স্কিপ নকৰিব আপোনালোকে তাৰমানে ঘৰতে বহি কেনে মই আপোনালোকক পূজাৰ অনুভৱটো দিম বলক বাপ্পা ঐ মানুহ চাগে পিছফালে মানুহ অধৰি সেৱা কৰিব চান্সে পোৱা নাই তো পতাপত যাই কেনে সোমাব ৰ'ব সেৱাটো কৰিব লাগিব না সেৱা মেইন মনসা মাৰ আশীৰ্বাদ বাৰু লৈ ল'লোঁ আৰু এতিয়া আপোনালোকক এটা বস্তু দেখাম বলকচোন মোৰ লগত পাৱৈ কিংকে দাওখন তাৰাটো ঘূৰি থাকিব দৃশ্য ওচৰৰ মানুহগিলা চাওকচোন পূৰা একেবাৰে ভয় খাই গৈছে নাখাব নাই কিবাকে হলকি কৰিব লাগে হাতৰ পৰা এখন চব শেষ হৈ যাব আৰু মানে এখেতসকলে বৰ অদ্ভুত অদ্ভুত কাণ্ড কৰে চাওকচোন কেনেকৈ দাওৰ ওপৰত শুই আছে মোৰতো ভাই দেখিয়ে ভয় লাগি গৈছে সঁচাই মই আচৰিত দে ভাই এহেঁতক দেখি কেনে বহুত মানুহ পূৰা একেবাৰে ঠেলা হেঁচা ঠেলা হেঁচা মানে ক'ব নোৱাৰি আৰু মানুহে পূজা চাব আহিছে না পূজাক মানুহে চাব আহিছে তো এইফালৰ পৰা ওলাওঁ আৰু কৰোণা টাইমতো বাপ্পা ঐ মানুহ চাওকচোন আপোনালোকে মা তো এইফালে ব্লগ কৰি ডাঙৰ ডাঙৰ কৰোঁতে তো ওনবাৰৰ দৰেতো পূজা নাই এইবাৰ মানে ক'ভিড ছিটুৱেশ্যনৰ কাৰণে আছে কিন্তু প্ৰায় কম মানে ওনবাৰ যিমান ডাঙৰ তাতে বহুতখিনি কম তথাপিতো এইফালে কিন্তু ভিডিঅ' তাৰ দোকান আছে দৌৰ যা কেনেকুৱা এইবাৰ পূজা হ'ব হ'ব তো ওনবাৰ দৰে পূজা নাই নহয় একদম না না এইবাৰ পূজা মানুহ কম দোকান কাৰণে আৰু তোমাৰ কি বুলি কয় অলপ ঠিক কৰিছে এইবাৰ এনে কেইটা বজাত লৈ পূজাটো হ'ব মানে বহুত কষ্টৰ মূৰত আধা ঘণ্টামান ৰখিলো প্ৰায় দুটা দিলা একেলগে তো বহুত অপেক্ষাৰ অন্তে আপোনালোকে দেখিলে ফুচকা খাওঁতে কেনেকুৱা ঝামেলা হ'ল তো বৰ্তমান ফুচকা টুচকা খাই কিনে আমি যাবলৈ ওলাইছোঁ আকৌ শুৱালকুছিত মানে শুৱালকুছিৰ মানুহ আমি শুৱালকুছিৰে পূজা দেখুওৱা নাই তো এতিয়া পচৰিয়াৰ পৰা ওলাওঁ তো শুৱালকুছিত যাওঁ এইফালে আছে জুবিন ন কি কোৱা এই একদম আল্টিমেট খুব ভাল লাগিল পূজা চাবিন আৰু ভবা নাছিলোঁ যে ইমান মানুহ হ'ব কিন্তু মানুহ বহুত দেখা পালোঁ খুব ভাল লাগিল ভাল লাগিল তো বোলা এতিয়া শুৱালকুছিলৈ যাওঁ না কি কোৱা একদম বলক শুৱালকুছি পূজাখন আপোনালোকক লগ পাওঁ আৰু ইয়াক চাওক প্ৰেমত মগ্না ভাল নেকি আধা ঘণ্টামান পিছত তো বৰ্তমান আমি আহি পালোঁ আমাৰ গাঁৱৰ পূজা মানে শুৱালকুছিলৈ তো আপোনালোকক শুৱালকুছিৰ পূজাখন একদম বঢ়িয়াকৈ এক্সপ্ল'ৰ কৰি কিনে দেখাওঁ তো এয়া মোৰ লগত আছে আজি চানি ব্ৰৌ তো বল নে কি কয় দেখাব লাগে আৰু এই শুৱালকুছিয়েই হওক বা পচেৰাই হওক চবতে মানুহ একেই দেই কৰোণা বুলবান নাই আৰু পূজা মেইন ডক ডক চাওঁ বলক হয় এইখানে হৈছে শুৱালকুছিৰ মনসা পূজা মানুহ চাব পাৰে এই ৰাতি 9টা বজাতে ইমান মানুহ পূৰা ভৰ্তি আৰু সৌটো হৈছে মন্দিৰ তাৰপিছলৈকে আমি যাব লাগে বলক এই পূজা য'তে হওক বা নহওক যিহেতু দেৱীৰ ওচৰলৈ আহিছোঁ আশীৰ্বাদটো ল'ব লাগে আৰু আশীৰ্বাদ মেইন Hello.
তো শুৱালকুছিত আহি কেনে ফাইনেলি বিমান লগ পালে কি খবৰ তোৰ খবৰ বুজা তো বিমানৰ এটা গেমিং চেনেল আছে ডিছক্ৰিপশ্যনত বাৰু লিংকটো থাকিব সকলোৱে চাব ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে মোৰটো এইয়ে ভাল লাগে দিয়া নহ'লে কেতিয়া আহিছিলা দিয়া নহ'লে মই অলপ ফুৰিলোঁ তো বৰ্তমান আমি পূজাৰ পৰা ওলাওঁ তো এটা ভাৰতক লগ পালে ভাল লাগিল বঢ়িয়া বঢ়িয়া তো দিয়া গৰম গৰম ৰুটি পিঁয়াজ আৰু কিবা খিবি তো খাই কেনে যাব লাগে তো ভিডিওটো ইয়াতে সমাপ্ত কৰিব ওলাইছোঁ আপোনালোকে মনসা পূজা চাই কেনেকুৱা বোলে কমেণ্ট কৰি জনাব তো যদি ভাল লাগিল চাই কেনে লাইক কৰিব এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ পাহৰিব তো আজিলৈ ইমানে বাই বাই